'cause I've forgotten mine. They've slipped out of my control and you know where তো they lie. ভিডিঅ'টোৰ 29 ছেকেণ্ড এনেই গ'ল ন, টেনশ্যন ল'ব নালাগে বাৰু, গোটেই ভিডিঅ'টো এনাই নাযায়। চ' আজিৰ ভিডিঅ'ত আপোনালোকক জনাম আইফোনৰ কিছুমান এনেকুৱা ট্ৰিক্স যাৰ সহায়ত আইফোন ইউজ কৰাটো আপোনাৰ নৰ্মেল লাইফত আৰু অলপ বেছি ইজি হৈ পৰিব। চ' বেছি দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে চাই আছে বৈজ্ঞানিক ইউটিউব চেনেল। You should probably forget me 'cause I'm terrified you'll get me when I'm at my worst. It's not too late to let you know. চ' প্ৰথম ট্ৰিক হৈছে চেক টু আনডু। কেতিয়াবা ফটোছত আপোনাৰ ভিডিঅ' বা ফটো ভুলতে কেতিয়াবা ডিলিট হৈ যাব পাৰে। ডিলিট হোৱাৰ পিছত আপোনালোকে ৰিচেণ্ট ডিলিটত গৈ ৰিকভাৰ কৰে। ইয়াত চেক টু আনডু কৰিলে যিবিলাক ফাইল আপোনাৰ ভুলতে ডিলিট হৈছে পুনৰ আনিব বিচাৰে গেলাৰীত, তেতিয়া আপুনি চেক টু আনডু কৰিব। কিন্তু ইয়াক এনেবল কৰিবৰ কাৰণে আপোনালোকে এটা ছেটিং অন কৰিব লাগিব। তো প্ৰথমে আপোনাৰ আইফোনৰ ছেটিঙত গৈ ইয়াত এচেছিবিলিটিত যাব লাগিব। তাৰপাছত আপুনি টাচত যাব লাগিব। তল পিনে স্ক্ৰল কৰি আপুনি ইয়াত পাই যাব চেক টু আনডু, আৰু এই অপশ্যনটো অন কৰাৰ পাছতহে আপোনালোকে চেক টু আনডু কৰিব পাৰিব। চ' নাম্বাৰ 2 ট্ৰিক্স হৈছে স্ক্ৰীনশ্বট। ত' নৰ্মেলি কি হয়, আপোনালোকে স্ক্ৰীনশ্বট শ্বেয়াৰ কৰিবৰ কাৰণে ফাইলত গৈ প্ৰথমে চিলেক্ট কৰিব লাগে, তাৰপাছতহে যোন ফ্ৰেণ্ডক আপুনি পঠিয়াব বিচাৰে তাৰপাছতহে পঠাব পাৰে। কিন্তু ইয়াৰ এটা একদম ইজি শ্বৰ্টকাট আছে, সেইটো হৈছে আপুনি যেতিয়া স্ক্ৰীনশ্বটটো ল'ব, চ' ইয়াত স্ক্ৰীনশ্বটত আপোনালোকে প্ৰেছ এণ্ড হোল্ড কৰি থাকিলে ইয়াত পপ আপ আহি যাব, আৰু যাক আপুনি পঠায় চ' ইয়াৰ পৰা ইজিলি পঠাব পাৰে, আৰু ইয়াৰ সহায়ত বহুত টাইম আপোনাৰ বাচিও যাব। আৰু নাম্বাৰ 3 ট্ৰিক্স হৈছে ডাবল টেপ টু চিলেক্ট টেক্সট। ফৰ এক্সাম্পল আপুনি কোনোবা ৱৰ্ড এটা চিলেক্ট কৰিব লাগে, চ' ইয়াত ডাবল টেপ কৰিলে হ'ল, অট'মেটিকলি সেই ৱৰ্ডটো চিলেক্ট হৈ যাব, আৰু ইয়াৰ পৰা আপুনি কপি কৰি বেলেগ ঠাইত আপুনি পেষ্ট কৰিব পাৰে। আৰু যদি গোটেই বাক্যটো আপুনি চিলেক্ট কৰে তেতিয়াহ'লে তাত ট্ৰিপল টেপ কৰিলে হ'ল, আৰু আপুনি গোটেই বাক্যটো চিলেক্ট কৰি কপি কৰিব পাৰে, আৰু ইজিলি বেলেগ ঠাইত আপুনি পেষ্ট কৰিব পাৰিব। আৰু নাম্বাৰ 4 ট্ৰিক্স হৈছে বেক টেপ, আৰু ইয়াৰ সহায়ত বহুত ধৰণৰ শ্বৰ্টকাট ইজিলি ইউজ কৰিব পাৰিব। ইয়াৰ সহায়ত আপুনি বেক টেপ কৰিলে ফ্লেছ অন কৰিব পাৰিব, কেমেৰা অন কৰিব পাৰিব, আৰু এনেকুৱা বহুত ধৰণৰ শ্বৰ্টকাট ইউজ কৰিব পাৰিব। আৰু ইয়াক এনেবল কৰিবৰ কাৰণে প্ৰথমে আপোনালোকে ছেটিঙত গৈ এচেছিবিলিটিত যাব লাগিব। নেক্সট টাচত গৈ ইয়াত তল পিনে আপোনালোকে বেক টেপৰ অপশ্যন পাব। ইয়াত চিলেক্ট কৰি দুই ধৰণৰ আপোনালোকে বেক টেপ ইউজ কৰিব পাৰে, যেনে ডাবল টেপ আৰু ট্ৰিপল টেপ। চ' ইয়াত বহুত ধৰণৰ শ্বৰ্টকাট আছে, আৰু ইয়াত চিলেক্ট কৰি পেলাই বেক টেপৰ ফিচাৰ্ছ ইউজ কৰিব পাৰে, আৰু ইয়াৰ সহায়ত আইফোন ইউজ কৰা যিটো মজা আছে সেইটো আপুনি আৰু দুগুণ বঢ়াই দিব পাৰে। আৰু আমাৰ লাষ্ট ট্ৰিক্স হৈছে ওৱান হেণ্ড ইউজ। চ' নৰ্মেলি যেতিয়া আপুনি ডাঙৰ স্ক্ৰীনৰ আইফোন ইউজ কৰি আছে, কেতিয়াবা কি হয়, এখন হাতেৰে ইউজ কৰি থাকিলে কিছুমান অপশ্যন আপুনি এখন হাতেৰে ইউজ কৰিব নোৱাৰে, তেতিয়া ওৱান হেণ্ড ইউজ যিটো ফিচাৰ আছে সেইটো ইউজ কৰিব পাৰে। ইউজ কৰিবৰ কাৰণে বটমত আপোনালোকে শ্লাইডটো ডাউন কৰি দিলে হ'ল, আৰু যিবিলাক আপুনি এখন হাতেৰে ইউজ কৰিব নোৱাৰে অপশ্যনবিলাক, সেইবিলাক আৰামছে ইউজ কৰিব পাৰিব। আৰু এইটোৰ কাৰণে কোনো ধৰণৰ চিষ্টেমত অপশ্যন এনেবল কৰিব নালাগে, চ' অলৰেডি ডিফল্ট থাকে। এনে আইফোনৰ টিপছ ট্ৰিক্স বহুত ধৰণৰ আছে, কিন্তু যদি গোটেইবিলাক ক'বলৈ যাওঁ ভিডিঅ'টো বহুত লম্বা হ'ব, আৰু মই আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব, আৰু যদি বেয়া লাগিছে তেতিয়াহ'লে দুবাৰ ডিছলাইক।